নমস্কাৰ ষ্টুডিঅ'ত মই প্ৰিয়ংকা। সমাজবাদী নেতা তথা ব্যৱসায়ী ঘৰৰ পৰা জব্দ হৈছে 160 কোটিৰো অধিক টকা। জি এছ টি ইণ্টেলিজেন্স চমুকৈ ডি জি জি আইয়ে চলাইছিল এই অভিযান। সমাজবাদী নেতা পীয়ুষ জৈনৰ ঘৰৰ লগতে কাৰ্যালয় আৰু কাৰখানাত চলিছিল ডি জি জি আইৰ অভিযান। অভিযানত ডি জি জি আইয়ে খংগ দিছিল আয়কৰ বিভাগৰ দলে সমাজবাদীৰ আঁতৰ নামেৰে সুগন্ধি প্ৰস্তুত কৰে পীয়ুষজনে। উত্তৰ প্ৰদেশৰ কানপুৰৰ লগতে গুজৰাট আৰু মুম্বাইত থকা জৈনৰ কাৰ্যালয়ত সমান্তৰণকৈ চলিছিল অভিযান। তিনিখন ৰাজ্যতে আছে পীয়ুষজনৰ শ শ কোটি টকাৰ ব্যৱসায়। কোটি টকাৰ কৰ ফাঁকি দিয়াৰ অভিযোগ আছিল পীয়ুষ জৈনৰ বিৰুদ্ধে। উত্তৰ প্ৰদেশ নিৰ্বাচনৰ প্ৰাক্ষণত পীয়ুষ জৈনৰ দৰে নেতা তথা ব্যৱসায়ীৰ ঘৰৰ পৰা 160 কোটিৰো অধিক টকা জব্দ হোৱা ঘটনাই এতিয়া তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে দেশৰ ৰাজনীতিত। সমাজবাদী দলৰ বিৰুদ্ধে কলা ধন মজুত ৰখাৰ অভিযোগত মুখৰ হৈছে শাসকীয় বিজেপি শিবিৰ। আমি কথা পাতিম আমাৰ এছ'চিয়েটেডৰ পাৰ্থ জ্যোতি বৰাৰ সৈতে। পাৰ্থ, আপোনাৰ পৰা জানিব বিচাৰিম, ইতিমধ্যে 160 কোটি টকা পীয়ুষ জৈনৰ ঘৰৰ পৰা জব্দ কৰিছে আৰু কি তথ্য আছে আপোনাৰ হাতত? প্ৰিয়ংকা, যিজন ব্যক্তিৰ নাম আপুনি ইতিমধ্যে উল্লেখ কৰিছে জৈন, তেওঁৰ বিভিন্ন বিজনেছ আছে, তেওঁৰ বিভিন্ন ব্যৱসায় আছে। তেওঁৰ এটা অন্যতম ব্যৱসায় হৈছে আতৰৰ ব্যৱসায়, পাৰফিউমৰ ব্যৱসায়। আৰু অতি সম্প্ৰতি তেওঁ এটা পাৰফিউম লঞ্চ কৰিছিলে, যিটোৰ নাম তেওঁ দিছিলে সমাজবাদী পাৰফিউম। আৰু সমাজবাদী পাৰ্টী, উত্তৰ প্ৰদেশৰ সমাজবাদী পাৰ্টীৰ সৈতে তেওঁৰ সম্পৰ্ক বা সমাজবাদী পাৰ্টীৰ তেওঁ নেতা বুলিও ক'ব পৰা যায়। আৰু তেওঁৰ ঘৰত ইতিমধ্যে আপুনি জনাইছে কানপুৰ, গুজৰাট আৰু মুম্বাইৰ তেওঁৰ যি বাসগৃহ বা তেওঁৰ প্ৰতিষ্ঠানৰ যিসমূহ ঘৰ, সেইসমূহত ইতিমধ্যে ডিৰেক্টৰেট জেনেৰেল অফ জি এছ টি ইণ্টেলিজেন্স আৰু ইনকাম টেক্সৰ শীৰ্ষ বিষয়াসকলে ৰেইড মাৰিছিল ৰাতিপুৱাই। আজি ৰাতিপুৱাই ৰেইড মাৰিছিল আৰু ৰেইড মাৰি ভয়ংকৰ পৰিমাণৰ টকা ইতিমধ্যে জব্দ কৰিছে। এই টকাৰ পৰিমাণ এতিয়ালৈকে কিমান গম পোৱা নাই। এক প্ৰকাৰ হিন্দী বোলছবি সদৃশ এক দৃশ্য দেখা পোৱা গৈছে আৰু সেই টকাবোৰ গণি থকা যি ভিজুৱেল, সেই ভিজুৱেলসমূহ ইতিমধ্যে ভাইৰেল হৈছে। মই ক'ব বিচাৰিম, যদি আজি পুৱতি নিশা ৰেইড মাৰিছিলে, এই পুৱতি নিশাৰ পৰা এতিয়ালৈকে যিবোৰ ৰাতিপুৱাৰ পৰা এতিয়ালৈকে যিবোৰ টকা উদ্ধাৰ হৈছে, সেইবোৰৰ গণনা কাৰ্য আৰম্ভ হৈছে আৰু এতিয়ালৈকে 150 কোটি, মই পুনৰ কৈছোঁ, গণনা কৰি তেওঁলোকে পাইছে 150 কোটি। আৰু সেই পইচাবোৰ গণিবলৈ যিসমূহ টকা উদ্ধাৰ হৈছে, যিসমূহ কাৰেঞ্চি নোট উদ্ধাৰ হৈছে, সেইসমূহ টকা গণিবলৈ ষ্টেট বেংক অফ ইণ্ডিয়াৰ অফিচিয়েলৰ সহযোগ, বিষয়াৰ সহযোগ ল'বলগীয়া হৈছে। আৰু ষ্টেট বেংক অফ ইণ্ডিয়াই টকা গণিবলৈ যিসমূহ মেচিন ব্যৱহাৰ কৰে, তাৰে বহুকেইটা মেচিন আনিবলগীয়া হৈছে। আৰু টকা গণাৰ যি প্ৰক্ৰিয়া চলিয়ে আছে আৰু এই প্ৰক্ৰিয়াটোত জড়িত বিষয়াসকলে অনানুষ্ঠানিকভাৱে জনোৱা মতে শনিবাৰে ৰাতিপুৱালৈহে টকা গণনা কৰাৰ কাৰ্য সম্পন্ন হ'ব। গতিকে আপুনি চিন্তা কৰক, ৰাতিপুৱাৰ পৰা এতিয়ালৈকে যদি 150 কোটি টকা তেওঁলোকে গণি উলিয়াইছে, শনিবাৰে নিশা ৰাতিপুৱালৈ যেতিয়া সকলো টকা জব্দ হোৱা, সকলো টকা গণা সমাপ্ত হ'ব, তেতিয়া কিমান পৰিমাণৰ টকা জব্দ হ'ব সেয়া কল্পনাও কৰিব পৰা নাযায়। গতিকে এক সৰ্ববৃহৎ এক কেলেংকাৰী বুলি ক'ব লাগিব। এই ব্যক্তিজনে, পীয়ুষ জৈন নামৰ এই ব্যক্তিজনে কেৱল পাৰফিউমৰ ব্যৱসায় কৰা নাছিল, তেওঁ পাণ মচলাৰ ব্যৱসায় কৰিছিলে আৰু এটা ৰাজনৈতিক দলৰ সৈতে জড়িত বুলি মই ইতিমধ্যে জনাইছোঁৱেই। আৰু যিহেতু সমাগত নিৰ্বাচন উত্তৰ প্ৰদেশৰ নিৰ্বাচনত সমাজবাদী পাৰ্টী এটা মুখ্য সমাজবাদী পাৰ্টী এটা অন্যতম ৰাজনৈতিক দল, গতিকে অন্যান্য দলসমূহ প্ৰতিবাদ মুখৰ হোৱা পৰিলক্ষিত হৈছে। বহুকেইজন বিজেপিৰ জ্যেষ্ঠ নেতাই সমগ্ৰ ঘটনাটোক টুইট কৰিছে আৰু সেই গণি টকা যিবোৰ ভিডিঅ', সেই ভিডিঅ'বোৰ বহুতে ইতিমধ্যে ছ'চিয়েল মিডিয়াত শ্বেয়াৰ কৰা পৰিলক্ষিত হৈছে। এই ব্যক্তিগৰাকীয়ে ভুৱা নথি বনাই, ভুৱা ইনভইচ বনাই, ভুৱা ৰিচিপ্ট বনাই সেই টকাসমূহ তেওঁ নিজৰ ঘৰত তেনেকৈ গোপনে ৰাখিছিল, কাৰণ আৰু গোপনে ৰাখিছিল আৰু যি পৰিমাণৰ তেওঁ ব্যৱসায় কৰাৰ পিছত তেওঁ যি লাভালাভ হয় বা সেই লাভালাভৰ পৰা যি পৰিমাণৰ তেওঁ ইনকাম টেক্স দিব লাগে, সেই ইনকাম টেক্স তেওঁ পৰিশোধ কৰা নাছিলে আৰু পৰিশোধ নকৰিবলৈ তেওঁ কিছুমান ভুৱা ইনভইচ জেনেৰেট কৰিছিলে। প্ৰায় 200 তেনেধৰণৰ ভুৱা ইনভইচ তেওঁৰ যি ঘৰ বা অন্যান্য পৰিসৰসমূহ, সেই পৰিসৰসমূহৰ পৰা জব্দ হৈছে। কিন্তু সকলোতকৈ ডাঙৰ কথাটো হৈছে, মই পুনৰ কৈছোঁ, এতিয়ালৈকে টকা গণি 150 কোটি টকা পাইছে আৰু সেই গণনা প্ৰক্ৰিয়া চলি আছে। গণনা প্ৰক্ৰিয়া আজি গোটেই দিনটো চলিব, আজি গোটেই নিশাটো চলিব, আজি শুক্ৰবাৰ, শনিবাৰ ৰাতিপুৱালৈ গণনা প্ৰক্ৰিয়া চলিব, অৰ্থাৎ 25 ডিচেম্বৰলৈকে সম্ভৱতঃ গণনাৰ এই গোটেই প্ৰক্ৰিয়াটো চলি থাকিব পাৰে। গতিকে আপুনি নিজে অনুমান কৰক, যদি শনিবাৰ ৰাতিপুৱালৈ গণনা চলি থাকে তেতিয়া কিমান পৰিমাণৰ টকা এইজন ব্যক্তিৰ পৰা পোৱা যাব সেয়া কল্পনা এই মুহূৰ্তত কৰিব নোৱাৰি। বহু পৰিমাণৰ টকা পোৱা যাব পৰৱৰ্তী সময়ত, যি ধৰণে গণনা প্ৰক্ৰিয়া চলি থাকিব সেই ধৰণে টকা উদ্ধাৰ হৈ থাকিব আৰু পৰৱৰ্তী সময়ত আমি দৰ্শকক কিমান পৰিমাণৰ টকা তেওঁৰ পৰা উদ্ধাৰ জনাবলৈ সক্ষম হৈ থাকিম। হয় পাৰ্থ, ধন্যবাদ জনাইছোঁ। আৰু এতিয়ালৈকে 150 কোটিৰো অধিক টকা জব্দ হৈছে আৰু শনিবাৰলৈকে চলিব এই অভিযান, যিহেতু এতিয়াও চলি আছে, গতিকে শনিবাৰৰ পিছতহে ক'ব পাৰিব যে কিমান টকা উদ্ধাৰ হ'ব, নহয় জানো? ধন্যবাদ জনাইছোঁ পাৰ্থ।
পুনৰ জনাইছো, পিয়ুজনৰ ঘৰৰ লগতে কাৰ্যালয়ৰ কাৰখানাত চলিছিল ডি জি জি আইৰ অভিযান। অভিযানত ডি জি জি আইক সংগ দিছিল আয়কৰ বিভাগৰ দলে। সমাজবাদী আঁতৰ নামেৰে সুগন্ধি প্ৰস্তুত কৰে পিয়ুজেনে। উত্তৰ প্ৰদেশৰ কানপুৰৰ লগতে গুজৰাট আৰু মুম্বাইত থকা জৈনৰ কাৰ্যালয়তো সমান্তৰালকৈ চলিছিল অভিযান। আৰু তিনিওখন ৰাজ্যতে আছে পিয়ুজেনৰ শ শ কোটি টকাৰ ব্যৱসায়। তামিলনাডুৰ মাডুৰাইত মৰেল পুলিচিঙৰ বলি বিশ্বনাথ চাৰিআলিৰ যুৱক। ভুক্তভোগী যুৱকৰ নাম হৈছে বিশ্বজিৎ দাস। একে গাঁৱৰ মহেন্দ্ৰ ছেত্ৰীয়ে চাকৰিৰ প্ৰলোভনেৰে তামিলনাডুৰ মাডুৰাইলৈ নি নিৰ্যাতন চলোৱাৰ অভিযোগ ভুক্তভোগী বিশ্বজিৎ দাসৰ। ভাল দৰমহাৰ চাকৰি দিয়াৰ সলনি মাডুৰাইত বাচন ধোৱাৰ কামত মহেন্দ্ৰ ছেত্ৰীয়ে নিয়োগ কৰিছিল বিশ্বজিতক। সেই কথাত আপত্তি কৰাৰ বাবে বিশ্বজিৎ বলি হ'ল আক্ৰমণৰ। বিশ্বনাথ চাৰিআলিৰ গলিয়া গাঁৱৰ ঘৰলৈ উভতি আহিবলৈ লোৱা বিশ্বজিতক বাধা দি এটা ঘৰত আবদ্ধ কৰি থলে মহেন্দ্ৰ ছেত্ৰী আৰু তেওঁৰ লগৰ সাঙ্গু পাঙ্গুৱে। ঘৰৰ ভিতৰত বন্দী কৰি বিশ্বজিতৰ ওপৰত চলালে অকথ্য নিৰ্যাতন আৰু মোবাইল কেমেৰাত বন্দী হৈছে এই নিৰ্যাতনৰ দৃশ্য। কিন্তু ইমানৰ পিছতো মহেন্দ্ৰ ছেত্ৰী কবলৰ পৰা কোনোমতে পলাই আহি বিশ্বনাথৰ চাৰিআলিৰ ঘৰত উপস্থিত হ'ল বিশ্বজিৎ দাস। ভুক্তভোগী বিশ্বজিতে ন্যায় বিচাৰি কাষ চাপিছে। এতিয়া আৰক্ষীয়ে বিশ্বনাথ থানাত মহেন্দ্ৰ ছেত্ৰীৰ বিৰুদ্ধে অভিযোগ তুলি বিশ্বজিতে দাখিল কৰিছে এজাহাৰ। তাৰপিছতো মহেন্দ্ৰ অব্যাহত ৰাখিছে মানসিক নিৰ্যাতন। এজাহাৰ প্ৰত্যাহাৰ নকৰিলে প্ৰাণে মৰাৰ ভাবুকি দিছে বিশ্বজিৎ দাসক। একেখন গাঁৱৰে মহেন্দ্ৰ ছেত্ৰী কাণ্ডত এতিয়া জাঙুৰ খাই উঠিছে বিশ্বনাথ চাৰিআলিৰ গলিয়া গাঁৱৰ ৰাইজ। তেওঁ মৰাৰ কাৰণে বেণ্টো চৰ্ট হ'ল। মহেন্দ্ৰ আমি গাঁৱত টিকলো বুলি মাতোঁ দেই, মহেন্দ্ৰ মাৰি পেলাই বেণ্টো চৰ্ট কৰিছে। তেতিয়া মহেন্দ্ৰক ফোন কৰিলোঁ। ফোন কৰাৰ পিছত মহেন্দ্ৰক ক'লোঁ, মই মহেন্দ্ৰ তই এনেকৈ এনেকৈ কৰিলোঁ আৰু তই এইটো কাম কৰাটো ভাল কৰা নাই। কৈছে হেৰি মই অকলে মৰা নাই, মোবাইলটো নিয়াৰ কাৰণে সব মানুহে মাৰিছে। সি কৈছে দি দেই, মই ক'লোঁ তহঁতে যোনেই মাৰ কিন্তু ল'ৰাটো আমাক ভাল কৰি দিয়াটো দায়িত্ব তোৰ পালন কৰিব লাগিব। তেতিয়া তাক তেনেকৈ ক'লোঁ, সি কয় ঠিক আছে পালনটো মই কৰিম বাৰু। বাৰু বুলি ক'লেতো নহ'ব, তই পালনটো কৰি দিয়াটো ভাল বুলি ক'লোঁ। হ'ব বুলি কৈ হ কৰোঁতে কৰোঁতে আজিলৈকে সি ট্ৰিটমেণ্ট কৰা নাই। মাজত মাত্ৰ কিন্তু 2000 টকা দিছে, মিছা কথা নকওঁ, টকা 2000 দিছে। 2000 দিয়াৰ পিছত মহেন্দ্ৰ কৰিছে আৰু মহেন্দ্ৰৰ চাৰিজন আছে। আমি আহি থানাত জনালোঁ। থানাত জনোৱাৰ পিছত আহি 13 দিন হ'ল। থানাত জনালোঁ, জনোৱাৰ পিছত কাগজ পত্ৰও দিলোঁ, আজাহাৰো দিলোঁ। কিন্তু বৰদিনলৈ মাজত মাথো এটা দিন। পবিত্ৰ বৰদিনৰ প্ৰাকখনত উদুলি মুদুলি হৈ পৰিছে চুবুৰীয়া ৰাজ্য মেঘালয়ৰ পৰিৱেশ। শীতে সেমেকা কৰা স্বত্তেও কমা নাই মেঘালয়বাসীৰ উৎসাহ। উজলি উঠিছে শ্বিলং। শ্বিলঙৰ যেনিয়ে চোৱা যায় তেনিয়ে দেখা গৈছে ৰং বিৰঙী আলোকমালা। বৰদিনৰ উপহাৰ কিনিবলৈ অসমৰ লগতে দেশৰ বিভিন্ন ঠাইৰ পৰ্যটকেও ভিৰ কৰিছে এতিয়া শ্বিলঙত। সমাগত বৰদিন তথা নৱবৰ্ষ উদযাপনৰ বাবে সাজু হৈছে মহানগৰীৰ হোটেল ৰেষ্টুৰাসমূহ। পিছপৰি ৰোৱা নাই গুৱাহাটীৰ এপচুলেট বাৰ্বিকিউ। 70বিধ খাদ্য সম্ভাৰেৰে এপচুলেট বাৰ্বিকিউজৰ এপচুলেট কাৰ্নিভেল। নতুন বছৰলৈনো কিমান দিন, স্বদেশে শীতৰ প্ৰকোপ, একোৰাজ্যৰ আৰু পৰিয়ালৰে সুখ দুখৰ বাৰ্তালাপ, সুস্বাদৰ সুখাদ্য কোনেনো নিবিচাৰে। এইবাৰৰ বৰদিনত আপোনজনৰে উদৰ পূৰাই খাবলৈ আপুনিও যদি মন মেলিছে তেতিয়াহ'লে এই প্ৰতিবেদন আপোনাৰ বাবে। 70বিধ ভিন্ন প্ৰকাৰৰ ৰন্ধন প্ৰকৰণ, 15-17বিধ মিঠাই, চিজ কেক, ইন্দ্ৰাণী ফ্ৰেণী, পেষ্ট্ৰি আৰু যে কত কি। বিনামূলীয়াকৈ ল'ব পাৰিব মকটেইলৰো সোৱাদ। হয়, ক'বলৈ লৈছোঁ গুৱাহাটীৰ এপচুলেট বাৰ্বিকিউজৰ কথা। বাৰ্বিকিউজত 15-দিনীয়া এপচুলেট কাৰ্নিভেল। 20 ডিচেম্বৰৰ পৰা 2 জানুৱাৰীলৈ ধাৰ্য কৰা ৰেষ্টুৰাখনৰ এই বিশেষ কাৰ্নিভেল বহু কাৰণতে বিশেষ। 629 টকাত নিৰামিষ আৰু 649 টকাত ল'ব পাৰিব আপুনি আমিষ খাদ্যৰ সোৱাদ। যেনেকৈ আপোনাৰ টাৰ্কি ষ্টেক, ডাক ষ্টেক, এইটো মিন্স কিমা কৰি কিনে আমি বনাওঁ এইটো।
মেইন খড়গনাথ এইটো ব্ল্যাক চিকেন হয়, এইটো আমি হায়দ্রাবাদের পৰা আনিছো, এইটো ব্ল্যাক চিকেন, চিকেনৰ বডি ফ্ল্যাশ এভরিথিং ব্ল্যাক হয়। রেস্তোরাঁখনের বর্ডেন বিশেষত শার্ক কুইল চৰাইৰ আছে মাংস। হায়দ্রাবাদের ব্ল্যাক চিকেন এইবার খ্রিস্টমাসের মেজর এট্রাকশন। খ্রিস্টমাস ট্রিট সজাই থাক বিবিধ কেক, নানানডাল স্টিক, চিকেন বিরিয়ানি, মাটন হান্ডিও পাব, তাত পানিপুরি, পাপড়ি চাট, দহিপুরিরও লব পাৰিব অফুরন্ত সাদ। মেইন কোর্সত উভয়নদী, পাতিয়ালা এগ কারি, মাছৰ জোল, ফ্রাইড রাইস, নান, রুটি আর বহুতো খাদ্য। ধুনীয়াকৈ লিখি থৈছে ব্ৰেক এৱে ফ্ৰম ৱৰ্ক ফ্ৰম হোম, বিগিন দ্য বাৰ্বিকিউ ফেষ্ট। খাদ্যৰ ৰসে ৰঙে মুখা মুখা কৰে। ত্ৰিদীপ আৰু কপিলে ক'লে কামৰ অভিজ্ঞতাৰ কথা। ফৰফৰাই থকা মাংসৰ টুকুৰাৰ পৰা এচকল প্লেটত পৰিলে পাহৰে কোনে। এনেদৰে জুবিনদাৰ প্ৰতিদিনে তুমি গীতৰ তালে তালে ভৰিছে খাদ্য ৰসিকৰ টেবুল টেষ্ট। এবিচি পইণ্টৰ ময়ূৰ হেইচলৈ আহি আপুনিও জুতি ল'ব পাৰিব ভিন্ন স্বাদৰ নানান খাদ্যৰ। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। সমগ্ৰ বিশ্বৰ লগতে গোৱালপাৰাতো খ্ৰীষ্টান ধৰ্মাৱলম্বী লোকসকলৰ মাজত পবিত্ৰ বৰদিনক লৈ উখল মাখল পৰিৱেশ। বৰদিন উপলক্ষে বজাৰত ভৰি পৰিছে ছান্তাক্লজ, তাৰ খ্ৰীষ্টমাছ ট্ৰি, টুপি আদিকে ধৰি বিভিন্ন সামগ্ৰীৰে। পুৱাৰে পৰা বৰদিনত ব্যৱহৃত সামগ্ৰী ক্ৰয় কৰিবলৈ গ্ৰাহকে ভিৰ কৰা পৰিলক্ষিত হৈছে। এই সন্দৰ্ভত আগবঢ়াইছো ৰিংকু দাসৰ বিশেষ ৰিপৰ্ট। কাইলৈ খ্ৰীষ্টান ধৰ্মী লোকসকলৰ পবিত্ৰ বৰদিন। রাজ্যজুড়ি চলিছে পবিত্র বড়দিনক আদরিবলে ব্যাপক প্রস্তুতি, আর গোয়ালপাড়াতে দেখা গেছে একই পরিবেশ। আর এই মুহূর্তে মানে উপস্থিত আছো গোয়ালপাড়া শহরের নতুন বজারত। এই নতুন বজারত খ্রিস্টমাসের সামগ্রীরে ভরি পড়ছে। নিউজ 18 অসম নর্থ ইষ্টর দর্শক দেখুয়াই আছো গোয়ালপাড়া শহরের যে নতুন বজারের পর দেখুয়াই আছো। ইয়াত খ্রিস্টমাসের কারণে যে সান্তাক্লজ, খ্রিস্টমাস ট্রি, ফুল বিভিন্ন ধরনের সামগ্রীতে ভরি পড়ছে। আর প্রতি বছরে দেখা যায় এই খ্রিস্টমাসের প্রাক্ষণত এনে ধরনের গোয়ালপাড়া শহরের নতুন বজারত খ্রিস্টমাসের সামগ্রীতে ভরি পড়ে। আর এবারও দেখা গেছে একই পরিবেশ, বিভিন্ন ধরনের সামগ্রীতে ভরি পড়ছে। মূলত ইয়াত যে বিক্রেতা আছে তাদের পৰা পোনে পোনে কথা পাতি বিচারিম। দাদা, যেহেতু কাইলৈ পবিত্র বড়দিন, কেনেকুৱা বজার, কেনেকুৱা আপনারা কি কি আনিছে? বজার মোটামুটি চলি আছে, ইমান ভালো নহয়, টুকটাক চলি আছে। আর খ্রিস্টমাস ট্রি আছে, খ্রিস্টমাস মাস্ক আছে, কেপ আছে, গগলস আছে, তারপর ডেকোরেটিং আইটেম আছে খ্রিস্টমাস ট্রি সজার কারণে, স্নো স্প্রে আছে, বহুত ধরনের আইটেম আছে। আর প্রতি বছরে আপনার দিয়ে? হয়, প্রত্যেক বছর দিয়ে। দাম খেয়ে দাম বিলাক কেন দাম যাবারতকে দাম বাড়ছে না? দাম অকমান বাড়ছে। আপনার সান্তা ক্লজ কিনা কিমান কি কিমান দিয়ে? সান্তা ক্লজ 30 টাকার পর স্টার্ট। আর স্টার বিলাক 20 টাকার পর স্টার্ট। বেশি বিক্রি হয়ে আছে? বিক্রি হয়ে আছে মোটামুটি। হলে কি কি কিনিলে? কাপড় চাপড় আছে, লংমাই লৈছো, ঝোলা লৈছো, এইবিলাক লৈছে। আর ফুটিটো ফুটি কৰিবই লাগিব, খ্রিস্টমাস দেখোন কৰিব লাগিব। কৈ আছোঁ খ্রিস্টান ধর্মী লোকসকল ইতিমধ্যে বজাৰত আহি পেলাই এই খ্রিস্টমাসের সামগ্রী ক্রয় কৰিবলৈ এনেকৈ ভিড় কৰা পৰিলক্ষিত। পুৱাৰে পৰা দেখা গৈছে এনে ধৰণৰ ভিড় হোৱা পৰিলক্ষিত। ইয়াত খ্রিস্টমাস ট্রি, ষ্টাৰ, ছান্তাক্লজ, টুপি বিভিন্ন ধরনের সামগ্রীরে ভরি পড়েছে। কাইলৈ যে খ্রিস্টান ধর্মী লোকসকল পবিত্র বরণী, বরণীর উপলক্ষে দেখা গেছে সমগ্র রাজ্যের দেখা গেছে উখল মাখল পরিবেশ। আর গোয়ালপাড়াতে দেখা গেছে একই পরিবেশ। প্রতি বছরে দেখা যায় খ্রিস্টমাসের প্রাক্ষণ এনে ধরনের যে বজারত খ্রিস্টমাসের সামগ্রীরে ভরি পড়ে। আমি নিউজ 18 অসম দ্বারা পোনপটীয়াবে দেখুয়াই আছো। মই পুনৰ কৈছো যে খ্রিস্টান ধর্মী লোকসকল কাইলৈ যে পবিত্র বরণী, বরণীর উপলক্ষে দেখা গেছে সমগ্র রাজ্যের দেখা গেছে উখল মাখল পরিবেশ। আর গোয়ালপাড়াতে দেখা গেছে একই পরিবেশ। আর আমি দেখুয়ালো গোয়ালপাড়া শহরের নতুন বজারের এই খ্রিস্টমাসের সামগ্রীরে ভরি পড়েছে গোয়ালপাড়া বিপণীসমূহ। কাইলৈ পবিত্ৰ বৰদিন। পবিত্ৰ বৰদিনক লৈ ৰাজ্য চৌদিশে উৎসৱমুখৰ পৰিৱেশ। সুন্দৰকৈ ন ৰূপত সজাই তোলা হৈছে গীৰ্জাঘৰসমূহ। উত্তৰ গুৱাহাটীতো খ্ৰীষ্টান ধৰ্মাৱলম্বী লোকসকলৰ মাজত ব্যাপক উৎসাহ উদ্দীপনা দেখিবলৈ পোৱা গৈছে। কেৰলৰ ধ্বনিৰে মুখৰিত হৈছে গীৰ্জাঘৰসমূহ। ঘৰে ঘৰে পিঠা পনা সাজু কৰাৰ লগতে ঘৰ দুৱাৰো সুন্দৰকৈ সজাই তুলিছে খ্ৰীষ্টান ধৰ্মাৱলম্বী লোকসকলে। আগবঢ়াইছো ৰংটো বৈষ্ণৰ বিশেষ ৰিপৰ্ট।
সমাগত বৰদিন, বৰদিনক লৈ ৰাজ্যৰ চৌদিশে এতিয়া উৎসৱমুখৰ পৰিৱেশ। মই বৰ্তমান উপস্থিত আছোঁ উত্তৰ গুৱাহাটীৰ খ্ৰীষ্টান ধৰ্মাৱলম্বী লোকৰ বসতি বিধান অঞ্চল বৰবাকা অঞ্চলত, আৰু ইয়াতে তিনিটাকৈ গীৰ্জাঘৰ আছে, আৰু বৰবাকা, মানিকনগৰৰ সৰুবাকা, এই অঞ্চলৰ এটি খ্ৰীষ্টান ধৰ্মাৱলম্বী লোকৰ পৰিয়ালত মই এনে পোনে পোনে দেখুৱাই আছোঁ। এয়া বৰদিনক লৈ এনেদৰে প্ৰস্তুতি চলোৱা হৈছে। এনেদৰে নাৰিকলৰ পিঠা, তিলপিঠা, বিভিন্ন ধৰণৰ পিঠাৰ আয়োজন কৰা হৈছে, আৰু প্ৰত্যেকে এনেদৰে ঢেঁকী খেলত ব্যস্ত হৈ আছে, পিঠাগুড়ি খুন্দিছে, পিঠে পিঠে পিঠা পনাৰ আয়োজন কৰিছে। যিহেতু বৰদিনৰ দিনটোত গীৰ্জাঘৰত বিভিন্ন প্ৰান্তৰ পৰা অতিথিসকল আহিব, এই অতিথিসকলক আপ্যায়ন কৰা হ'ব, আৰু ঘৰে ঘৰে অতিথি আহিব, তেওঁলোককো আপ্যায়ন কৰিব। আৰু মই পোনে পোনে তেওঁলোকৰ পৰা জানিব বিচাৰিম কি ধৰণে বাইদেউ মাত দিব, কেনেকুৱা প্ৰস্তুতি, কেনেকুৱা বাৰু? ঠিকেই চলি আছে। কি কি পিঠা বনালে বাৰু? পিঠা মানে আমাৰ এই হেৰি ভাজা পিঠা, উহা পিঠা, আৰু তিল পিঠা, নাৰিকল পিঠা, তেনেকৈ বনাওঁ। আলহী আহিব বৰদিনৰ দিনটো? আহিব, আলহী আহিব। আৰু কি কি আয়োজন আছে বাৰু? এনেই আমাৰ হেৰি 25 তাৰিখেই আমাৰ ভোজ হ'ব, 24 তাৰিখ মাছনিহা ৰাতি আমাৰ গীৰ্জা হ'ব, তেনেকৈ আৰু আমাৰ তেনেকৈ খ্ৰীষ্টমাছৰ তেনেকৈ পালন হ'ব। বজাৰ সমূহ কৰিলে নাই বাৰু? হয়, কৰিলোঁ। হয়, কি ক'ব, কেনেকুৱা উৎসাহ, আনন্দ লাগিছে নাই বাৰু? হয় হয় লাগিছোঁ, আনন্দ হৈছে। হয়, বজাৰ চজাৰ কৰিলে নাই? বজাৰটো হৈ গ'ল আমাৰ। হয়, আলহী কি কি খুৱাব বাৰু? আলহী সেয়া মাছ মাংসই, পিঠা, সেয়াই। উত্তৰ গুৱাহাটীৰ এটা খ্ৰীষ্টান ধৰ্মাৱলম্বী লোকৰ পৰিয়াল, আৰু এনেদৰে পিঠা পনা বনাই আছে, আৰু ঢেঁকী খেলত এনেদৰে পিঠাগুড়ি খুন্দি আছে, আৰু বিধে বিধে পিঠা পনাৰ আয়োজন কৰিব। আৰু মই আন এজনৰ সৈতে কথা পাতিম, ইয়াতে পৰিয়ালৰ সদস্য এজন আছে। ডাঙৰীয়া, নাৰিকল কাটি আছে, হয়, কেনেকুৱা হ'ব বৰদিন? এবাৰ অলপ ভাল হ'ব, কাৰণ কিয়, ক'ভিডৰ এবাৰ ক'ভিড নাই, বিশেষকৈ ক'ভিডৰ ইমান প্ৰেচাৰ নপৰিব, সেইকাৰণে মানে চবৰে এনেকুৱা মানে চবৰে আনন্দ ফূৰ্তি। যোৰহাটত ড্ৰাগছ সৰবৰাহকাৰী গ্ৰেপ্তাৰ। ভোগদৈ দলঙৰ সমীপত ড্ৰাগছ সৰবৰাহীটোক গ্ৰেপ্তাৰ কৰা হৈছে। ধৃত ড্ৰাগছ সৰবৰাহীটোৰ নাম হৈছে বিন্দিয়া। বিন্দিয়াৰ পৰা জব্দ হৈছে 2 জন পৰিমাণৰ হেৰইন। চহৰখনৰ বিভিন্ন প্ৰান্তত অবৈধ সুৰাৰ ঘাটিও উৎখাত কৰিছে আৰক্ষীয়ে। সাসপেক্টেড টু বি হিৰইন। তো এইটো তেখেতে মানে কি, এটা পেডলাৰ হয় তেখেতে, আজি ভোগদৈ ব্ৰিজৰ তাত তেখেতে ধৰা হৈছে। আমি লগতে আমি 13 গ্ৰাম আমি হিৰইন পাইছোঁ, আৰু লগত এখন স্কুটি আৰু এণ্ড্ৰইড মোবাইল। তেখেতক কৰেক্ট কৰা হৈছে, লৈ অহা হৈছে ইয়ালৈ থানালৈ, আৰু যি লিগেল প্ৰচিডিউৰ হ'ব সেইটো হৈ থাকিব। আমাৰ যিহেতু এটা অভিযান চলি আছে, এই অভিযানটোৰ লগে লগে আমাৰ আৰু এটা অভিযান চলিছে, সেইটো হ'ল আপোনাৰ যোনটো লোকেল চুলাইমদ, সেইটো আমি আজি এই 23শ লিটাৰ যোনটো ফাৰ্মেণ্টেড ৱাছ বুলি কয় সেইটো আজি ডেষ্ট্ৰয় কৰা। ভঙাগড় আৰক্ষীৰ জালত মেডিকেল বিল জালিয়াতিৰ মূল অভিযুক্ত। দীৰ্ঘদিন ধৰি আত্মগোপন কৰি আছিল অৱনী বৰ্মনে। বিভিন্ন মেডিকেল বিলৰ নামত জালিয়াতি কৰিছিল বৰ্মনে। প্ৰবঞ্চক অৱনী বৰ্মনৰ বিৰুদ্ধে ভঙাগড় থানাত আছে 7টাকৈ গোচৰ। 41 জন বিষয়াৰ বিৰুদ্ধে GNCS কৰ্তৃপক্ষই দাখিল কৰিছিল এজাহাৰ, আৰু ইয়াৰ ভিতৰত APTCL প্ৰাথমিক শিক্ষা আৰু বিত্ত বিভাগ। বৰ্তমানেও পলাতক সমগ্ৰ কেলেংকাৰীৰ মূল অভিযুক্ত লতিফ ইছলাম। মুঠ 1,44,00,000 টকাৰ কেলেংকাৰী সংঘটিত কৰিছিল চক্ৰটোৱে, আৰু 2017 চনৰ পৰা APTCLৰ ভুৱা মেডিকেল বিল প্ৰস্তুত কৰিছিল চক্ৰটোৱে। APTCLৰ ভুৱা বিল প্ৰস্তুত কৰা এটা গোচৰত জামিন লৈ থানালৈ আহোঁতেই আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে অৱনীক। দীৰ্ঘদিন ধৰি মেঘালয়ত আত্মগোপন কৰি আছিল অৱনী। লতিফ আহমেদক অৱশ্যে পুলিচে এতিয়াও বিচাৰি আছে, ঘৰত অহা নাই, পলাই ফুৰিছে। আৰু অৱনী বৰ্মনে কালি ধৰিলে কিবা বেলেগ বেইলৰ কেছ লৈ পেলাই আহিছিল, তেতিয়া গম পালে কি তেখেতে যি সেইজন মানুহ। আৰু এতিয়া মই জানাত পুলিচে মোক কৈছে কি তেখেত সেই তেতিয়াই প্ৰায় গাড়ীত শুই শুই মেঘালয়ত কটাইছিল। সেইকাৰণে খুব ভাল কথা যে এই কিংপিনটো, এই অৱনী বৰ্মন মানুহটো ধৰিলে, আৰু বাকীখিনিও ধৰিব। এতিয়া গোটেইখিনি কথা ওলাব কোনে কি কি কৰিছিল আসলে, তেওঁলোকে কেনেকৈ কৰে। তাহাঁতে ইটছ ভেৰি চিম্পল, তাহাঁতে আমাৰ চিল চাইন এইবোৰ গোটেইবোৰ তাহাঁতে বনাই পেলাই মানুহবোৰক কৈছিল কি আমি সোনকালে ওলাই দিম, আৰু বহুত ধনত
বিচাৰি পেলাই পইচাটো আগতেই লৈ লৈছিল আৰু সেই সেইটো হিচাপতে গভৰ্ণমেণ্টৰ পৰা ক্লেইম কৰিছিল। কিন্তু গভৰ্ণমেণ্টৰ এটাই ভাল, এ পি ডি চি এলে খুব ভাল কাম কৰিছিল কি আমালৈ ভেৰিফিকেশ্যনৰ কাৰণে পঠাইছিল। এতিয়া যদি কওঁ সদ্যহতে আমাৰ মোৰ দেন 49-50 এফআইআৰ আমি দিছোঁ আৰু এই গ্ৰুপটো এইটো গ্ৰুপে গোটেই অসমত এই গ্ৰুপটোৱে চলাই আছে। আৰু ইয়াৰ লগে লগে সময় হৈছে এতিয়া বাতৰিৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ।